नमस्कार बंधु बान्धवी सकल आपनालोक सकलके मोर चेनेलर आन्टा रेसिपी भिडिओले स्वागतम जनालो। आजि मय आपनालोकर आगत खुबै टेस्टी कसुगुटिर एटा रेसिपी लय आहिलो। आशा करू आपनालोके रेसिपीटो भाल पाबो। आहकसुन तनेहले भिडिओटो माजलै जाउ। इयार कारणे लैछो एया मय 300 ग्राम कसुगुटि। एई कसुगुटि केटा मय प्रथमे बाकल गुसा लम। एई उपर बाकलटो जे देखिसे एटो भालको बाकल गुसा लब लागिबो। ठीक तेने धरने मय आटाय किटा कसुगुटिरे बाकल गुसा लम। आरो मय एने धरने काटि लैछु। मय राउन्ड राउन्ड शेपत काटि लैछु। या देखिबोले पासे मय एनेकुआ राउन्ड राउन्ड शेपत काटिछु। बेसि डाठु नहय, बेसि पातलु नहय, এনেকে কাটি লব। আৰু ইয়াতে মই এতিয়া অলপ নিমখ দিছো, হালধি গুড়া দিছো অলপ। আৰু অলপ কাশ্মীৰ লাল মিশ্ৰি দিছো। এই আটাইখিনি দি পেলাই কচুগুটিখিনি ভালকৈ সানি লম। এনেধৰণে ভালকৈ মিলাই দিব। আমাৰ ভালকৈ মিলাই দিছোঁ। আৰু আনফালে এখন প্লেটত মই এটা পিঁয়াজ দীঘল দীঘলকৈ কাটি লৈছোঁ, এটা বিলাহী দীঘল দীঘলকৈ কাটি লৈছোঁ, আদা আৰু নহৰু থেতালি লৈছোঁ এক চামুচমানৰ জোখাৰে। আনফালে মই দুটা কণী লৈছোঁ, এইকেইটা মই বইল কৰিয়ে লৈছোঁ। আহক নেক্সট প্ৰচেছলৈ যাওঁ। এতিয়া গেছটো জ্বলালোঁ, তাতে এখন কেৰাহী পাতিলোঁ আৰু জোখমতে মই মিঠাতেল দিছোঁ। মিঠাতেলখিনি ভালকৈ গৰম হৈ আহিবলৈ দিম। আগতীয়াকৈ কাটি ৰখা মই কচুগুটিখিনি ইয়াতে দি ফ্ৰাই কৰি ল'ম। কচুগুটিখিনি মই অলপ গোল্ডেন কালাৰ হোৱালৈকে ভাজি ল'ম। আটাইখিনি কচুগুটি দি মই এতিয়া এইখিনি ইলুটি সিলুটিকৈ লৰাই দিম। এনেধৰণে ভালকৈ লুটিয়াই দিব। এতিয়ালৈ চাই যদি ভাল পাইছে প্লিজ এটা লাইক কৰিব। এনেধৰণে ভালকৈ ভাজি ল'ব লাগিব কচুগুটিখিনি। ইয়াত দেখিছে খুব ধুনীয়া কালাৰ এটা হৈ আহিছে। ইয়াত মোৰ কচুগুটিখিনি ভজা হৈ গ'ল। এতিয়া মই এইখিনি নমাই ৰখাম। ইয়াৰ কচুগুটিখিনি মোৰ নমোৱা হৈ গৈছে। এতিয়া মই ঠিক সেই একেখিনি তেলতে এটা শুকান জলকীয়া দিছোঁ। ইয়াতে পাঁচফোৰণ কেইটামান দিছোঁ। পাঁচফোৰণকেইটা ফটফটকৈ ফুটি আহিছে। ইয়াতে মই কাটি ৰখা আদা নহৰুখিনি দিছোঁ আৰু কেঁচা পিঁয়াজখিনিও দিছোঁ। এইখিনি ভালকৈ লৰাই দিম। ইয়াৰ কেঁচা গোন্ধটো যোৱালৈকে মই ভাজি ল'ম। এইখিনি ভালকৈ লৰাই দিব লাগিব। এতিয়া আগতীয়াকৈ কাটি ৰখা বিলাহীখিনি ইয়াতে দি দিছোঁ। এবাৰ ভালকৈ লৰাই দিছোঁ। ইয়াতে মই নিমখ দিছোঁ অলপ সোৱাদ অনুসৰি আৰু আন্দাজমতে দিছোঁ হালধি গুড়া আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ মই আধা চামুচ। এইখিনি ভালকৈ দি মিলাই দিম। এনেধৰণে ভালকৈ লৰাই ভাজি ল'ম যাতে এইখিনি কোমল হৈ আহে আৰু তেলটো চেপাৰ্ট হৈ যায়। আৰু খুব ধুনীয়াকৈ কোমল হৈ আহিছে, তেলো চেপাৰ্ট হ'ল। এতিয়া আগতীয়াকৈ ভাজি ৰখা কচুগুটিখিনি ইয়াতে দি দিছোঁ আৰু ভালকৈ এইখিনি লৰাই দিম।
এনেকে মিলা দিব। এখিনি ভালকৈ মিলাই দিব লাগিব। এতিয়া ইয়াতে মই গৰম পানী এড কৰিছোঁ এগিলাচমানৰ জোখাৰে। পানীখিনি দি মই এইখিনি ভালকৈ মিলাই দিম। আপোনালোকে জোখমতে পানী দি ল'ব, যিমান জোখত পানীটো লাগে সেইটো জোখতে পানীখিনি দি এনেকৈ ভালকৈ লৰাই দিব। এইখিনি এক উতল আহিবলৈ দিম। এতিয়া মই এখন ঢাকোন দিছোঁ কিছু সময়ৰ কাৰণে। কিছু সময় ঢাকোনখন দিয়াৰ পাছত এইখন গুচাই চাইছোঁ আৰু ভালকৈ লৰাই দিছোঁ। এয়া মোৰ অলপ অলপ সিজি আহিছে। এতিয়া মই ইয়াতে গৰম মছলা দিছোঁ এচামুচ, জিৰা গুড়ি দিছোঁ আৰু আধা চামুচ, আৰু ধনিয়া গুড়িও দিছোঁ আধা চামুচ। এইখিনি দি মই ভালকৈ লৰাই দিছোঁ। মই এইখিনি আৰু অকণমান ডাঠ হ'বলৈ দিম। কচুগুটিয়ে পানীও হোঁহে। এয়া মোৰ হৈ গৈছে। মই যে আগতীয়াকৈ কণী দুটা দেখুৱাইছিলোঁ সেইকেইটা মই বইল কৰি থৈছিলোঁ আৰু সেয়েহে মই সেইকেইটা বাকল গুচাই দুফাল দুফাল কৰি ইয়াৰ ওপৰত দিছিলোঁ। আৰু এনেধৰণে কচুগুটিৰ লগত কণী দিয়া চব্জিখন খাই সঁচাকৈ খুবেই টেষ্টি লাগে। এই চব্জিখন ভাত, ৰুটি, লুচি, পৰঠা সকলোৰে লগত খাবলৈ ভাল হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পালে। যদি ভাল পালে প্লিজ এটা লাইক কৰিব আৰু এনেধৰণে বনাই খোৱা নাই যদি খাব যিসকল বন্ধু বান্ধৱীয়ে আগৰে পৰা চাই আছে তেওঁলোকক বহুত বহুত ধন্যবাদ। আৰু যিসকল বন্ধু বান্ধৱীয়ে আজি প্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু ওচৰতে থকা বেল আইকনটো টিপি অল কৰি দিয়ে, তেহে মই দিয়া ভিডিঅ' নটিফিকেশ্যনবোৰ তেওঁলোকে সোনকালে পাব। আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।